এতিয়া প্ৰৱেশ কৰিছোঁ এটা সুৰংগৰ মাজেৰে, আৰু এই সুৰংগৰ মাজেদি আমি গৈ আছোঁ, আৰু অৱশেষত আমি সুৰংগ পাৰ হৈ আকৌ পুনৰ প্ৰাকৃতিক পৰিৱেশেৰে আমি গৈ আছোঁ, আৰু অৱশেষত আমি আকৌ নতুন এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশত আমি উপস্থিত হৈছোঁ। নমস্কাৰ দৰ্শকসকল, মই নবীন বৰ্গে আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। দৰ্শকসকল, মই আজি উপস্থিত আছোঁ এই ডিমা হাছাও জিলাৰ মাইবাঙত, আৰু আপোনালোকে দেখিছে এটা ধুনীয়া প্ৰাকৃতিক পৰিৱেশত ইয়াত উপস্থিত আছোঁ এই মাইবাঙত। আৰু মাইবাঙত এইটো যিহেতু ডিমাচা কছাৰীসকলে যিটো শিলৰ ঘৰ বনাইছিলে, এই শিলৰ ঘৰটো আপোনালোকক আমি দেখুৱাম বা সেই ঘৰটোৰ বিষয়ে জনাম, আৰু ইয়াৰ যি পৰিৱেশ, সেই পৰিৱেশ আপোনালোকক আজি দেখুৱাবলৈ যত্ন কৰিম ভিডিঅ'টোত। আহক, আমি ভিডিঅ'টোৰ পৰৱৰ্তী অংশটোলৈ আগবাঢ়ি যাওঁ। দৰ্শকসকল, আপোনালোকে এইখন এখন নৈ বৈ অহা দেখিছে পাহাৰৰ কাষে কাষে, আৰু এইফালে নৈ বৈ আহিছে, আৰু এখন এখন ওলমা দলং, সিফালেও এখন দলং আছে, আৰু খুব বিনন্দীয়া এটা প্ৰাকৃতিক পৰিৱেশ। আৰু এই যিখন নদী, এই নদীখন হৈছে মাহু নদী, হা মাহু নদী। আৰু আমাৰ প্ৰবালদা আছে, আমাৰ অসীমদা আছে, আৰু এজন আহিছে, এই তেখেতৰ ক'ৰ পৰা আহিছে, বেনাৰস, বেনাৰসৰ পৰা এজন আহিছে, আমি লগ পালোঁ ইয়াতে। আমি গতিকে আমি গোটেই বস্তুখিনি ভালধৰণে দেখাম, এই যিটো পৰিৱেশ, পৰিৱেশটো উপভোগ কৰি আপোনালোকে ভাল পাব, আৰু আপোনালোক আহিব ইয়ালৈ, খুব ভাল লাগিছে। ইয়াত কেনেকুৱা লাগিছে এইটো কওক, কেনেকুৱা লাগিছে? সুন্দৰ, অতি মনোৰম প্ৰাকৃতিক পৰিৱেশ, সকলো হওক। ইয়াত এইবোৰ আমি দেখিবলৈ পাইছোঁ যে কছাৰী স্থাপত্যকলা, কছাৰী স্থাপত্যকলা আহি দেখিবলৈ পাইছোঁ। এইবোৰ তেনেধৰণে নতুনকৈ বনাইছে, এইবোৰ এই যি গম্বুজ, আমি গম্বুজ বুলিয়ে কৈছোঁ, কছাৰী ৰজাসকলে এনেকৈ এইখিনি এনেধৰণে বনাইছিলে। ইয়াত উপস্থিত হৈ খুব ভাল লাগিছে, সুন্দৰ সুন্দৰকৈ সজাইছে, লাইটিং কৰা আছে, সম্ভৱতঃ ৰাতি বিয়ালৈ আহিব পৰা যাব। আমি দেখিবলৈ আৰম্ভ কৰিছোঁ শিলৰ ঘৰটো, এইটো এটা শিলত কটা যিটো ঘৰ। এইখনো হৈছে সোমাই যোৱা প্ৰৱেশ দুৱাৰ, আৰু ইয়াৰ ওচৰতে এখন শিলালিপি আছে, সেই শিলালিপিখনত থকা কথাখিনি ইয়াত লিখি থৈছে। আমি উপস্থিত হ'লোহি এই মাইবাঙৰ এই বিখ্যাত শিলৰ ঘৰটোত। এইটো দূৰৰ পৰা দেখা গৈছে পানীৰ মাজত এই ঘৰটো আছে, এইটো আছে, এই যিটো শিলৰ ঘৰ কছাৰীসকলৰ। এই ঘৰটো 17 শতিকাত নিৰ্মাণ কৰা হৈছিলে, আৰু সেই 17 শতিকাতো কছাৰীসকলে শিল কাটিব পৰা প্ৰযুক্তি ব্যৱহাৰ কৰিছিলে। এইটো চক, এই যিসকল কছাৰীসকল সেই সময়তে কিমান উন্নত মানে প্ৰযুক্তিবিদ্যা তেওঁলোকৰ লগত আছিলে, আৰু কিমান ধুনীয়া চিন্তা চৰ্চা তেওঁলোকে কৰিছিলে, সৌন্দৰ্য চেতনাটো তেওঁলোকৰ কিমান বেছি আছিলে, এই ঘৰটোৱে এটা ডাঙৰ প্ৰমাণ কৰে। কাৰণ এই যিটো শিল, এটা ডাঙৰ শিলটোত এটা ঘৰ দেখিছে শিল্পীজনে, কাটি কাটি এই ঘৰটো উলিয়াইছে, এইটো কিমান কষ্ট কৰিব লাগিব এটা শিল কাটিবলৈ। এইটো এতিয়া ডিমাচা কছাৰীসকলৰ বাবে এটা স্মাৰক চিহ্ন হৈ পৰিছে। এই যিটো শিল, এই শিলটো 17 শতিকাৰ পৰা বৰ্তমানলৈকে ই এতিয়া অজৰ অমৰ হৈ আছে। ইয়াতো খুব ধুনীয়াকৈ সজাই মেলি থৈছে, ইয়াত এইটো এটা কাছৰ এটা ৰূপ দিছে, ইয়াত যিখিনি পানী আছে, পানীৰ তাত শিল, আৰু তাৰ ধুনীয়াকৈ এইবোৰ চূণ দি সুন্দৰকৈ ৰাখিছে ইয়াত বিভাগে। আৰু ইয়াত থকা সেই এখন ডাঙৰ ফিল্ড এখন দেখা পোৱা গৈছে ইয়াত, এইবোৰ লাইট, আৰু সম্ভৱতঃ খুব ভাল লাগিব যেতিয়া ৰাতি হৈ যাব, ৰাতি আন্ধাৰত খুব ভাল লাগিব নিশ্চয়। এইবাৰ গছ গছনি, পাহাৰ, আৰু এই ইয়াতো এটা শিল কাটিবলৈ যত্ন কৰা দেখা গৈছে, এইটো এটা এইডোখৰ কটা হয় গম পোৱা যায় যে ইয়াতো এই শিল কাটিবলৈ যত্ন কৰিছিলে বা তেনেকুৱা কাম ইয়াত কৰা হৈছিলে। সেই 17 শতিকাত মানুহৰ যি সৌন্দৰ্য চেতনা আছিল, সেই চেতনা ইয়াত ধুনীয়াকৈ প্ৰস্ফুটিত হৈ আছে। এইবোৰ হৈছে শিলৰ খুঁটা, কেনেকৈ খুলিছে, শিলবোৰ খুলিছে, এইবোৰ হৈছে শিলৰ খুঁটা, ইয়াত কিবাকিবি ভৰাই দিছিলে। সেই সময়ত শিলটো খোলা এটা পদ্ধতিও আছিলে, বুজিছেনে কিমান সুন্দৰ, এনেকুৱা এনেকুৱা শিলেই, ডাঙৰ ডাঙৰ শিল বা মাছটো খুলি পেলাইছিলে, সেইটো এটা টেকন'লজি, শিলৰ মাছটো খুলি পেলোৱাৰ পৰা। আৰু তেনেকুৱা অসংখ্য শিল এইবোৰ পৰি আছে। এইফালে আছে এই ডাঙৰ যিটো পাহাৰত, পাহাৰটো এইটো এটা শিলেৰে গঠিত পাহাৰ হয়, এই শিলটো কাটিবলৈ যত্ন কৰিছিলে, বহুত বিশাল শিল হয়। সেইডোখৰ প্ৰাকৃতিক নহয়, এইবোৰ কাটিবলৈ যত্ন কৰা। মাইবাঙত থকা এই যিটো শিলৰ ঘৰ আপোনালোকে দেখিছে, এই শিলৰ ঘৰটো আচলতে এটা মন্দিৰহে হয়, বিশেষত ডিমাচা ৰজা
সুদক্ষ নাৰায়ণৰ ৰাজত্বকালত তেওঁৰ মাক চন্দ্ৰপ্ৰভাৰ আদেশত এই মন্দিৰটো নিৰ্মাণ কৰা হৈছিল আৰু এই চন্দ্ৰপ্ৰভা আছিল তাম্ৰধ্বজৰ জীয়েক। আনহাতে ডিমাচা কছাৰীসকলৰ মাজত এই ঘৰটোক লৈ এটা জনশ্ৰুতি প্ৰচলিত আছে আৰু সেই জনশ্ৰুতি অনুসৰি কোচ ৰজা নৰনাৰায়ণৰ ৰাজত্বকালত চিলাৰায়ে যেতিয়া ডিমাচা ৰাজ্য আক্ৰমণ কৰিছিল, কছাৰী ৰাজ্য আক্ৰমণ কৰিছিল আৰু সেই সময়ত ৰজা আছিল হৰিচন্দ্ৰ আৰু সেই হৰিচন্দ্ৰ ৰজাক ৰাতি সপোনত দেৱীয়ে এটা দেখা দি কৈছিল যে তেওঁ একে ৰাতিৰ ভিতৰত এটা শিলৰ যদি মন্দিৰ নিৰ্মাণ কৰে আৰু সেই মন্দিৰটোৰ ভিতৰতে বিভিন্ন অস্ত্ৰ শস্ত্ৰ ওলাব আৰু সেই অস্ত্ৰ শস্ত্ৰ লৈয়ে তেওঁ কোচ ৰাজ্যক বা কোচসকলক পৰাভূত কৰিব পাৰিব। আৰু সপোনত দেখাৰ পিছতেই ৰজা হৰিচন্দ্ৰই কোনোবা এটা পাহাৰৰ শিখৰৰ পৰা এই শিলটো পিঠিত বান্ধি লৈ আনিছিলে বুলি কৈ ইয়ালৈ, আচলতে এইটো এটা অবাস্তৱ কথা, আৰু তেওঁ এই শিলটোতে দেৱী মন্দিৰ কাটিবলৈ আৰম্ভ কৰিছিলে আৰু এই দেৱী মন্দিৰটো হৈছে এটা ৰণচন্দ্ৰীৰ মন্দিৰ, অৰ্থাৎ তেওঁ ৰণ যিহেতু কৰিবলৈ যাব সেইকাৰণে ৰণচন্দ্ৰীৰ মন্দিৰ নিৰ্মাণ কৰিছিলে আৰু এইটো কৰি থাকোঁতেই কিন্তু সম্পূৰ্ণ কৰিব নোৱাৰিলে কাৰণ এৰাতিৰ ভিতৰত দেৱীয়ে এইটো নিৰ্মাণ কৰি দিবলৈ কৈছিলে কিন্তু ইতিমধ্যে কুকুৰাই ডাক দি দিলে আৰু ৰাতিপুৱালে আৰু তাৰপিছত এই ঘৰটো এনেদৰে তেওঁ এৰি থৈ গুচি গ'ল। ডিমাচা জনশ্ৰুতিটোৱে যিটো কথা কৈছে তাতকৈ বেলেগ এটা ঘটনাহে সংঘটিত হোৱা যেন ধাৰণা হয়। আচলতে শিল এটা আমি দেখি শিল এটা দেখি থাকোঁ, সেই শিলটোত এটা ঘৰ দেখিছে বা শিলটোত এটা বিভিন্ন ভাস্কৰ্য দেখে, এইবোৰ ভাস্কৰ্য শিল্পীসকলৰ কাৰণে বা সৌন্দৰ্য যি পিপাসু মানুহৰ কাৰণে সম্ভৱ। আৰু এইটো ডিমাচা ৰজাই এইটো বনাইছিলে বুলি কয়, ৰজাই নিজে কাটিছিলে বুলি কয়, হ'লেও এইখিনি অকল এজন মানুহে কামটো কৰাটো সম্ভৱ নহয় কাৰণ গোটেই জীৱনকালটো এইটো কাটি কাটি শিলটো একে নহ'ব। এই যিটো ঘৰটো ওলাইছে ঘৰটোৰ ওপৰতো এইটো গোটেই শিলটো আছিলে, শিলটো এইটো বহুত ডাঙৰ শিল আৰু সম্ভৱতঃ এই ঠাইতে শিলখিনি আছিলে আৰু এই ঠাইতে এইটো কটা হৈছিলে। আৰু ইয়াত আমি ওচৰে পাঁজৰে যিখিনি দেখিছোঁ অন্যান্য শিলো কাটিবলৈ যত্ন কৰা হৈছিলে বা শিল খুলিছিলে, অৰ্থাৎ ইয়াত তেনেকুৱা শিলৰ এটা কাৰখানা এই অঞ্চলটোত আছিলে বা এই যি পাহাৰটো মাইবাঙৰ এই অঞ্চলত আছিলে। আৰু এটা কথা শেষত কৈ থওঁ যে যিটো ইয়াত আমি মাইবাং বুলি শব্দটো কৈছোঁ এইটো এটা হৈছে ডিমাচা শব্দ আৰু ইয়াত মাই মানে হৈছে চাউল আৰু বাং মানে হৈছে বহুত, মানে বহুত চাউল অৰ্থ বুজায় এই যি মাইবাং এই শব্দটোৱে। দৰ্শকসকল আপোনালোকে আমাৰ এই ভিডিঅ'টোত এইটো যিটো শিলৰ ঘৰ কছাৰীসকলৰ এই শিলৰ ঘৰটো আপোনালোকে দেখিবলৈ পালে বা এইটোৰ বিষয়ে জানিবলৈ পালে আৰু ইয়াৰ যি গোটেই পৰিৱেশ পৰিস্থিতি বা ইয়াৰ যি প্ৰাকৃতিক পৰিৱেশ এইখিনি আপোনালোকে দেখিবলৈ পালে, এইটো এটা আচলতে টুৰিষ্ট প্লট বৰ্তমান হৈ উঠিছে আৰু এইখিনি চাবলৈ পায় বা জানিবলৈ পায় আপোনালোকে নিশ্চয় ভাল পালে। আৰু যদি আমাৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেন্তে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকে আমাৰ যদি চেনেলটোলৈ যদি নতুনকৈ আহিছে তেন্তে আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰিব আৰু আমি নতুন এটা ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম। ধন্যবাদ।